মাধুরিমা আগবাইছে মাই আর্টেল অ্যাপ আইএসএল সিজন 3 লিয়া আগরবত্তি টিভিএস আপাচি আরডিআর এসবিআই হোম লোন আর সাইকেল পিওর আগরবত্তি নমস্কাৰ মাধুৰিমা অনুষ্ঠান টিলে মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক সদায় থকাৰ দৰে আজিও আমাৰ হৈতে আছে বিশেষ অতিথি আৰু আজিৰ অতিথি হৈছে প্ৰথমতে আমাৰ হৈতে কোন আছে আপোনালোকক এখিনিতে চিনাকি কৰি দিবলৈ বিচাৰিছো আমাৰ হৈতে আছে ট্ৰেডিশনেল কস্টিউম ডিজাইনাৰ মৃদু মৌসুম বৰা আৰু তেওঁৰ লগতে আছে ট্ৰেডিশনেল জুৱেলৰী ডিজাইনাৰ কবিতা ফুকন বৰা হয় ট্ৰেডিশনেল জুৱেলৰী আৰু ট্ৰেডিশনেল কস্টিউম ডিজাইনিং নো কি সেই সম্পৰ্কে আজি তেওঁলোকে আমাৰ হৈতে কথা পাতিব আৰু আপোনালোকে অনুষ্ঠানটিত অংশগ্ৰহণ কৰিব পাৰে দেৰি নকৰি সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ আছে এতিয়া হওক দেৰি নকৰি সোনকালে আমাৰ আজিৰ অতিথিক আমাৰ অনুষ্ঠানটিত স্বাগতম জনাওঁ হয় আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিলে নমস্কাৰ ট্ৰেডিশ্যনেল কষ্টিউম ডিজাইনিং লগতে ট্ৰেডিশ্যনেল জুৱেলাৰী ডিজাইনিং কি সেই সম্পৰ্কে আমি কথা পাতিম কিন্তু আপোনালোক দুয়োজনকে সুধিবলৈ বিচাৰোঁ আপোনালোকে হাজবেণ্ড এণ্ড ৱাইফো হয় পতি পত্নী হয় গতিকে দুয়োটাই ট্ৰেডিশ্যনেল কামৰ সৈতে জড়িত হৈ আছে গতিকে আৰম্ভণিৰ পৰা জড়িত হ'ল নে বিবাহৰ পিছত আপুনি বা তেওঁ কোনে আপোনালোকক কোনে মানে এই প্ৰফেশ্যনটোলৈ আনিলে একচুৱেলি মই বহুত আগৰ পৰা ট্ৰেডিশ্যনেল কামৰ লগত জড়িত হৈ আছিলোঁ আৰু তেওঁ বিয়াৰ পিছত মোৰ লগত থাকি এই ট্ৰেডিশ্যনেল কামৰ প্ৰতি আগ্ৰহী হ'ল গতিকে ইনস্পায়াৰ তেওঁ হ'ল কি ইনস্পায়াৰ কৰিলে কবিতাক মোৰ গহনাৰ বনোৱাৰলৈ বহুতখিনি শিকালে আৰু সেই লৈয়ে মই বহুতখিনি শিকিলোঁ আৰু সেইখিনি মই ইয়াত লৈও আনিছোঁ এতিয়া হয়তো আপোনালোকে চাব পাৰিব নিশ্চয় হয় এতিয়া আপোনাৰ ওচৰলৈ আহিছোঁ মিৰু ডাঙৰীয়া ওচৰলৈ প্ৰথমতে জানিবলৈ বিচাৰিম যে ট্ৰেডিশ্যনেল কষ্টিউম ডিজাইনিংনো কি সেই বিষয়ে জানিবলৈ বিচাৰিম আৰু লগতে আপুনি অংকীয়া নাটৰ যি আহাৰ্য সেই সম্পৰ্কে আপুনি কাম কৰি আছে গতিকে কি সেই বিষয়টোৰ সম্পৰ্কে অকণমান ক'ব নেকি হয় একচুৱেলি ট্ৰেডিশ্যনেল কষ্টিউম ডিজাইনিং বুলি ক'বলৈ হ'লে মই ক'তো কষ্টিউম ডিজাইনিয়াৰ কেতিয়াও হ'ম বুলি মই কেতিয়াও ভবা নাছিলোঁ আৰু দ্বিতীয়তে মই ক'তো এই বিষয়ে প্ৰশিক্ষণো লোৱা নাই কিন্তু মই কষ্টিউম ডিজাইনিং হিচাপে মই কাম কৰিছিলোঁ এটাতো সময়ৰ আহ্বান আছিলে আৰু আপুনি যিটো ক'লে যে পৰম্পৰাগত যিটো আহাৰ্য অভিনয়ৰ বিষয়ে মই এই বিষয়টো অলপ ক'বলৈ বিচাৰিছোঁ ভৰতমুনিৰ নাট্যশাস্ত্ৰত আমাৰ যিটো অভিনয় এই অভিনয়ক চাৰিটা মূল ভাগত ভাগ কৰিছে ইয়াৰ এটা হৈছে সাত্বিক তাৰপিছতে হৈছে আহাৰ্য এনেকৈ এই চাৰিটা ভাগৰ ভিতৰত যোনটো আহাৰ্য এই আহাৰ্যটো হ'ল এটা হ'ল মূল ভাগ আৰু আমি অভিনয়ৰ সুবিধাৰ বাবে আমি যি বাহিৰা উপাদান আমি শৰীৰত ধাৰণ কৰোঁ সেইটোৱেই হ'ল আহাৰ্য যেনে আমাৰ সাজ পোছাক আহাৰ্য অভিনয়ৰ ভিতৰত পৰে আমি যি অলংকাৰ পৰিধান কৰোঁ অভিনয়ৰ সুবিধাৰ বাবে সেইখিনি আহাৰ্য অভিনয়ৰ ভিতৰত পৰে তেনেকৈ শিৰস্ত্ৰাণ হওক বা আমাৰ ৰূপসজ্জা মেকআপ সেই গোটেইখিনি আমাৰ আহাৰ্য অভিনয়ৰ ভিতৰত পৰে আৰু তেনেকৈ সমগ্ৰ ভাৰততে আহাৰ্য অভিনয়ৰ এক বিশেষ মৰ্যাদা আছে তেনেকৈ অসমৰ অংকীয়া ভাওনাৰ লগতো বা সত্ৰীয়া নৃত্যৰ লগতো এই আহাৰ্য অভিনয় যথেষ্ট পৰিমাণে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে গতিকে এনেকুৱা ধৰণৰ নাটসমূহত এনেকুৱা ধৰণৰ কষ্টিউমৰ কি কি বিশেষত্ব থাকে যি পৰম্পৰাগত আহাৰ্য অভিনয় এইটো অসমৰ আমাৰ অসমৰ ক্ষেত্ৰত ক'বলৈ গ'লে এটা যথেষ্ট প্ৰত্যাহ্বানমূলক কাম কাৰণ আজিৰ পৰিপ্ৰেক্ষিতত আপুনি যদি চাই এতিয়া চাওক যি সময়ত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই অংকীয়া ভাওনা সৃষ্টি কৰিছিল সেই সময়ত তেওঁ নাট্যশাস্ত্ৰৰ বিধি বিধান মানি পেলাই অসমৰ থলুৱা উপাদানেৰে অংকীয়া ভাওনাত ব্যৱহাৰ্য আহাৰ্যসমূহ সৃষ্টি কৰি লৈছিলে তেনেকৈ পৰম্পৰাগত মুখা আপোনালোকে জানে যে মুখা প্ৰস্তুত কৰিছিলে অসমৰ কাঠ বাঁহেৰে মুখা প্ৰস্তুত কৰিছিলে গোবৰ মাটিৰ কাপোৰেৰে মুখা প্ৰস্তুত কৰিছিলে তদুপৰি তেওঁ যি সেইটো সময়ত তেওঁ যি সাজ পোছাক পৰিধান কৰাইছিলে সেইখিনি আছিলে আপোনাৰ পাট মুগা যি অসমক ভালদৰে প্ৰতিনিধিত্ব কৰিব পাৰে আৰু তেনেকৈ যিখিনি অলংকাৰ আছিলে সেইখিনি অসমৰ পৰম্পৰাগত অলংকাৰ আছিলে যেনে কৃষ্ণই মতামণি পিন্ধিছিলে আপোনাৰ বিভিন্ন ধৰণৰ পৰম্পৰাগত অলংকাৰ পিন্ধিছিলে লোকাপাৰ পিন্ধিছিলে কিন্তু সময়ৰ লগত আজিৰ তাৰিখত যদি আপুনি যদি অলংকাৰসমূহে হওক বা ভাওনাত হওক সমগ্ৰ অসমত যিটো ধাৰাত ভাওনা আজি হৈ আছে আপুনি যদি এই পোছাক পৰিচ্ছদসমূহ চাব আপুনি আপোনাক সুধিলে ক'ব যে এইটো কলিকতীয়া পোছাক বা এনেকৈ ক'ব যে এইটো ৰয়েল পোছাক আৰু এই ইয়াৰ মেনুফেকচাৰ হয় পশ্চিমবংগত আৰু তাৰ পৰা আমি আমদানি কৰি পেলাই আমি ইয়াত বনাই আছোঁ আমি ইয়াত গ্ৰহণ কৰি আছোঁ ব্যৱহাৰ কৰি আছোঁ ঠিক আমাৰ পৰম্পৰাগত যিটো পোছাক পৰিচ্ছদ যিখিনি আহাৰ্য আছিলে সেইখিনি কলৈ গ'ল
কারণ সময়ৰ লগে লগে কিদৰে নাইকিয়া হৈ গ'ল এটো সময়ৰ লগত নাইকিয়া হৈ গ'ল মানে এটা সময়ত প্ৰবলভাৱে অসমীয়া যিখিনি পোচাক পৰিচয় আছিলে আহাৰ্য আছিলে সমগ্ৰ অসমত খুব সুন্দৰভাৱে প্ৰচলিত হৈ আছিলে গুৰু চৰিত্ৰতে হওক বিভিন্ন শাস্ত্ৰতে হওক এইখিনি বা বুৰঞ্জী পুথিতে হওক ইয়াৰ উল্লেখো আছে কিন্তু আপোনাৰ যেতিয়াৰ পৰা অসমলৈ কলিকতাৰ পৰা নাৱৰ যোগ যোগাযোগ চলিল ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰৰ লগত তেতিয়া কলিকতীয়া বা পশ্চিমবংগৰ পৰা অহা কিছুমান যাত্ৰা পাৰ্টি অসমত পৰিলক্ষিত হ'বলৈ ধৰিলে আৰু সেই যাত্ৰা পাৰ্টিসমূহৰ যিখিনি পোচাক পৰিচয় আছিলে অসমীয়া মানুহে সেইখিনি ভাল বুলি গ্ৰহণ কৰিলে আৰু লাহে লাহে সেই ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত অসমলৈ অহা সেই ব্যৱসায়ীসকলে সেই পোচাক পৰিচয়সমূহো অসমলৈ আনিবলৈ ধৰিলে আৰু সেই পোচাকসমূহ অসমত এতিয়া এনেকৈ প্ৰচলিত হৈ গ'ল যে আমাৰ যিটো থলুৱা আহাৰ্য যিখিনি পোচাক পৰিচয় সেইখিনি সম্পূৰ্ণভাৱে বিলোপ হৈ গ'লগৈ সম্পূৰ্ণভাৱে বিলোপ হৈ গ'লগৈ ইভেন ইফ আপুনি সত্ৰসমূহতো এইখিনি এতিয়াও তাৰ জকাটোহে বিচাৰি পাব খুব শুদ্ধ সত্ৰীয়া আপোনাৰ এই পোচাক পৰিচয় আপুনি দেখিবলৈ নাপায় কাৰণ আপুনি ভালকৈ চাব যদি আপুনি চাই যে অংকীয়া ভাওনত এতিয়া যিখিনি পোচাক পৰিচয় ব্যৱহাৰ হৈ আছে সেইখিনি আপুনি চাব ভেলভেটেৰে বনোৱা চুমকি লগোৱা তেতিয়া আপুনি এটা কথা চিন্তা কৰি চাওক যে সেইটো সময়ত ভেলভেটৰ কাপোৰ বা চুমকি লগোৱা কাপোৰ আমাৰ গুৰুজনাৰ দিনত তেতিয়া ব্যৱহাৰ হৈছিল নে তাত মেনুফেকচাৰেই হোৱা নাছিলে এই বস্তুখিনি বাহিৰৰ পৰা আহি আমাৰ সংস্কৃতিত সোমোৱা বস্তু আৰু আমি নিজৰ সংস্কৃতিৰ সুন্দৰ বস্তুসমূহ আমি পেলাই দি পেলাই আমি আনৰ সংস্কৃতিক কিন্তু আমি ব্যৱহাৰ কৰিলোঁ আমাৰ গতিকে আমাৰ এই অংকীয়া ভাওনা বা সত্ৰীয়া নৃত্যৰ যিখিনি আহাৰ্য সেইখিনি কলুষিত হৈ পৰিল গতিকে আমাৰ এতিয়া এটা নৈতিক দায়িত্ব যে আমাৰ যিখিনি সুন্দৰ সাজ পোছাক আছিলে যিখিনি ডিজাইন আছিলে সেইখিনি আমি আকৌ নতুনকৈ ৰিভাইভ কৰি আমি সেইখিনি ভালদৰে প্ৰচলন যাতে কৰিব পাৰোঁ নিশ্চয় আমি কিদৰে প্ৰচলন কৰিব পাৰিম বা তাৰ কাৰণে কি কি কৰিব লাগিব আমি সেই বিষয়ে আপোনাৰ পৰা জানিম কিন্তু এইখিনিতে কবিতাৰ কাষলৈ আহিবলৈ বিচাৰিছোঁ সাজ পোছাকৰ কথা ইতিমধ্যে উল্লেখ কৰিলে আ অলংকাৰৰ কেনেকুৱা ধৰণৰ প্ৰচলন আছিলে সেই সময়ত বা এতিয়াও আপোনালোকে নিশ্চয় এই কামটোৰ সৈতে যিহেতু জড়িত হৈ আছে গতিকে নিশ্চয় বিশেষ এটা বৈশিষ্ট্য আছে আ অলংকাৰৰ পুৰুষৰ আ অলংকাৰৰ লগতে মহিলাৰ আ অলংকাৰৰো বিশেষ বিশেষ বৈশিষ্ট্য থাকে আৰু বিশেষ বিশেষ কিছুমান বস্তুহে বা কিছুমান ডিজাইনবিলাকহে ব্যৱহাৰ কৰা হয় এনেকুৱা ধৰণৰ ভাওনাত গতিকে সেই বিষয়ে অকণমান আপোনাৰ পৰা জানিবলৈ বিচাৰিম অংকীয়া ভাওনাত আগতে হয়তো মতামণি ব্যৱহাৰ কৰা হৈছিল আৰু এতিয়া হয়তো সেই পটামণিটো নাইকিয়া হৈ গৈছে আৰু আমি যিখিনি এতিয়া বনাইছোঁ সেইখিনি অংকীয়াৰ ভাওনাত ব্যৱহাৰ কৰিব পৰা যাব আৰু সেইবাবে এইখিনি আমি কাম কৰি আছোঁ আৰু ইয়াতে হয়তো আমি আনিছোঁ আৰু মই দেখুৱাব পাৰোঁ নিশ্চয় নিশ্চয় দেখুৱাব পাৰিব এনেকুৱা ধৰণৰ বস্তুবিলাক ব্যৱহাৰ কৰা হয় এনেকুৱা ধৰণৰ এয়া হৈছে এইটো হৈছে ঢোলবিৰি আৰু জোনবিৰি আৰু হয়তো বেলেগ ডিজাইনৰ আছে বহুত নিজৰ মানে নিজে বনাই নিজৰ ষ্টাইলত মানে বনোৱা হয় সেইটো আৰু এইবিলাক ট্ৰেডিচনেল ট্ৰেডিচনেল মটিভবিলাক লোৱা হৈছে গতিকে পুৰুষৰ নিশ্চয় পুৰুষৰো সাজ পোছাকৰ কথা আপুনি উল্লেখ কৰিবলৈ বিচাৰিব আৰু লগতে অলংকাৰবিলাকৰ কথাও এইখিনিতে জানিবলৈ বিচাৰিম পুৰুষৰ অলংকাৰবিলাক কেনেকুৱা ধৰণে ডিজাইন কৰা হয় বা কোনে কৰে সেই বস্তুখিনি পুৰুষৰ অলংকাৰ চাওক এতিয়া আমাৰ সমাজত এটা খুব ডাঙৰ ভুল ধাৰণা এটা আছে যে মহিলাসকলে গামখাৰু পিন্ধে এইটো আমাৰ বিহুগীতত খুব ভালদৰে প্ৰচলিত হৈ আছে একচুৱেলি ভুলটো সোমাল বিহুগীতৰ পৰাই গামখাৰু পুৰুষ অলংকাৰহে পুৰুষে হাতত পিন্ধা খাৰুৱেই হ'ল গামখাৰু মহিলাই যি আমি গামখাৰু বুলি কয় পিন্ধে বুলি কয় সেইটো একচুৱেলি গামখাৰু নহয় সেইটো হ'ল পটীয়া খাৰু বুলি কয় বা খচুৰা খাৰু বুলি কয় এতিয়া গামখাৰু হ'ল পুৰুষ অলংকাৰ আৰু ইয়াক ৰূপেৰে বনোৱা হৈছিলে সেই গামখাৰু এতিয়া মেনুফেকচাৰ আমাৰ ইয়াত কৰা সহজ নহয় আপুনি ইতিমধ্যে লৈও আহিছে আমি যেতিয়া আমাৰ নাই গতিকে আমি ঠিক গামখাৰুটো প্ৰায় এনেকুৱা আৰ্হিৰে হয় আৰু এইটো আমি কাঠেৰে বনাই লৈছোঁ এইটো হ'ল অল্টাৰনেটিভ মেটেৰিয়েল দি বনোৱা গতিকে আমি কি ধৰণৰ কাম কৰোঁ যে যিখিনি প্ৰাচীন আহাৰ্য আছিলে সেই আহাৰ্যখিনি এতিয়া ৰিভাইভ কৰিবলৈ হ'লে আমি দুই ধৰণৰ কাম কৰিব পাৰোঁ এটা হ'ল তাৰ ডিজাইন এটা হ'ল মেটেৰিয়েল প্ৰথম কথাটো আমি তাৰ ডিজাইনটো শুদ্ধ কৰিব লাগিব যে যিখিনি ভুল ডিজাইনকে আমাৰ হৈ আছে সেই ডিজাইনটো শুদ্ধ কৰি ল'ব লাগিব আৰু দ্বিতীয়টো কথা হ'ল তাৰ মেটেৰিয়েলটো শুদ্ধ কৰিব লাগিব প্ৰথম কথা হৈছে যে আমি ডিজাইনটো আমি শুদ্ধ কৰিব পাৰিম কিন্তু মেটেৰিয়েলটো শুদ্ধ কৰাটো আমাৰ কাৰণে অলপ দূৰো হৈ পৰে কাৰণ আজি সোণৰ বা ৰূপৰ এই গামখাৰুযোৰ বনাবলৈ যথেষ্ট দাম হ'ব আৰু গাঁৱৰ এখন ভাওনাত গাঁৱৰ ভাওনা এখনত আপোনাৰ এই গামখাৰুযোৰ কোনেও কিনি পেলাই আমি এই বিষয়ে আৰু বহুতো কথা জানিম মেটেৰিয়েল বা আন আন বস্তু বিষয়ে জানিম আমি কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে আমি বিৰতিটো লৈ লৈছোঁ প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা
বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিৰ আজি আমি কথা পাতি আছো ট্ৰেডিচনেল কষ্টিউম ডিজাইনাৰ মিডু মৌসুম বৰা আৰু তেওঁৰ লগতে আছে ট্ৰেডিচনেল জুৱেলাৰী ডিজাইনাৰ কবিতা ফুকন বৰা হৈতে আহক আটাৰ হৈতে পুনৰ কথা পাতো হয় এতিয়া আমি কথা পাতি আছিলোঁ যে গামখাৰুটোৰ বিষয়ে কথা পাতি আছিলোঁ যে ট্ৰেডিচনেল যিটো গামখাৰু বা আমাৰ পুৰণি যিবিলাক গামখাৰু সেইবিলাক আছিলে সোণৰ বা ৰূপত বনোৱা হৈছিলে আৰু এতিয়া আপুনি যিটো আৰ্হি আনিছে সেয়া কাঠত বনোৱা হৈছে গতিকে কিদৰে সাজি উলিওৱা হয় আৰম্ভণিৰ পৰা শেষলৈকে প্ৰক্ৰিয়াটো কেনেকুৱা ধৰণৰ হয় অকণমান জানিবলৈ বিচাৰিম হয় হয় এই গামখাৰু আপোনাৰ ইয়াৰ কাৰণে আপোনাৰ খুব কোমল কাঠ লাগিব আৰু কোমল কাঠটো আমি প্ৰথমতে দীঘলে দীঘলে ইয়াক কুণ্ডত দিওঁ কুণ্ডত দি পেলাই এই ওপৰৰ চেপখিনি কাটি দিওঁ আৰু তাৰপিছত ভিতৰটো আমি দুফাল কৰোঁ দুফাল কৰি পেলাই ভিতৰটো খুলি পেলাওঁ খুলি পেলাই ইয়াৰ ওপৰত প্ৰাইমাৰ আৰু তাৰপিছত ৰং আৰু তাৰপিছতে ইয়াৰ ওপৰত পলিচ মৰা হয় যাতে ৰংটো গুচি নাযায় এইটো বৰ বেছি টান প্ৰক্ৰিয়া নহয় এটা সহজ প্ৰক্ৰিয়া এইটো বনাবৰ কাৰণে আৰু লগতে কাপোৰো আনিছে আপুনি গতিকে সাজ পোছাক কেনেকুৱা ধৰণৰ হয় অকণমান চাবলৈ বিচাৰিম হয় আপোনালোকে যেতিয়া চাব আপোনাৰ অংকীয়া ভাওনাৰ যিখিনি সাজ পোছাক যেতিয়া ব্যৱহাৰ কৰা হয় ভাওনা এখনত চাব যে যিকোনো ধৰণৰ অপৰম্পৰাগত কাপোৰ আপোনাৰ ব্যৱহাৰ কৰা হয় যেনে কোনোবাই মন গ'ল চূৰ্ণী এখনে দি দিলে এতিয়া চাওক চূৰ্ণী এখন বাৰু আমাৰ সংস্কৃতিৰ বস্তু হ'ব পাৰেনে কিন্তু তাৰ পৰিৱৰ্তে আমি এনেকুৱা ধৰণৰ টঙালি ব্যৱহাৰ কৰোঁ আৰু এইটো চাওক সম্পূৰ্ণ অসমীয়া আৰ্হিৰ অসমীয়া ফুলৰ আৰু অসমীয়া শিপিনীয়ে শালত বৈ ওলোৱা ইয়াত টঙালি এনেকুৱা ধৰণৰ আৰু বহুতো আছে হয় ইয়াত আমি গুণাৰ ফুল ব্যৱহাৰ কৰিছোঁ ইয়াক সূত্ৰধাৰীয়ে ব্যৱহাৰ কৰিব পৰা টঙালি ইয়াৰ যিকোনো চৰিত্ৰ ব্যৱহাৰ কৰিব পৰা টঙালি আৰু এইখিনি আমাৰ শালত বোৱা আৰু চৰিত্ৰ ভেদে সাজ পোছাকো বেলেগ বেলেগ হয় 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 কেনেকুৱা ধৰণৰ চৰিত্ৰ কেনেকুৱা ধৰণৰ সাজ পোছাকবিলাক পৰিধান কৰে হয় চৰিত্ৰ অনুযায়ী আপোনাৰ সাজ পোছাক আমাৰ শাস্ত্ৰই আমাক বিধি দি থৈ গৈছে বা আমাক যেতিয়া আমি যেতিয়া এখন নাট কৰিম যেনিবা ৰুক্মিণীহৰ নাট কৰিবলৈ গৈছোঁ সেই নাটখনৰ কৰাৰ সময়তে কৃষ্ণৰ চৰিত্ৰ কেনেকুৱা হ'ব ৰুক্মিণী চৰিত্ৰ কেনেকুৱা সাজ পোছাক পিন্ধিব এই বিষয়ে আমাক বিধি বিধান দি থৈ গৈছে যেনে কৃষ্ণৰ বৰ্ণ আপোনাৰ তেওঁলোকে তেওঁ যে জুৱেলাৰীবিলাক বনাইছে তেওঁলোকে মানে কিমান মান ৰেঞ্জত এইবিলাক বিক্ৰী কৰে বা কেনেকুৱা মানে ট্ৰেডিচনেল জুৱেলাৰী আছে অলপ দেখাব নেকি ট্ৰেডিচনেল নিশ্চয় নিশ্চয় আমি কথা পাতি আছো আপুনি অনুষ্ঠান চাই থাকক নিশ্চয় এই বিষয়ে আমি আৰু বহুতো কথা তেওঁক সুধিম গতিকে অনুষ্ঠান চাই থাকিব হয় আপোনাৰ কাষলৈ আহিছোঁ কবিতা যিহেতু কৈছে তেওঁ যে ট্ৰেডিচনেল জুৱেলাৰীবিলাক কেনেকুৱা হয় খৰচ কিমান পৰিব ক'ত কেনেকৈ পোৱা যায় গতিকে আৰম্ভণিৰ পৰা শেষলৈকে প্ৰক্ৰিয়াবিলাক কেনেকুৱা হয় আৰু লগতে খৰচ কিমান পৰে বা কিমান টকাত এইবোৰ এনেকুৱা ধৰণৰ জুৱেলাৰীবিলাক কিনিব পোৱা যায় সেই বিষয়ে অকণমান জানিবলৈ বিচাৰিম হয় আমাৰ অসমীয়াৰ যিবিলাক থলুৱাৰ পৰম্পৰাগত কেঁচা সোণৰ দ্বাৰা যিবিলাক গহনা বনোৱা হয় তাৰ বিভিন্ন আহিতে মানে এই গহনাখিনি বনোৱা হৈছে পলি প্লাষ্টাৰ অফ প্ৰেজৰ আৰু পলিমে সহায়ত এইখিনি বনোৱা হয় আৰু কমটি দামতে এই গহনাখিনি বিক্ৰী কৰা হয় যিহেতু বস্তুখিনি নষ্ট হৈ নাযায় সহজতে নষ্ট হৈ নাযায় হয় গতিকে লাইফটো খুব বেছি দিনলৈকে থাকে এনেকুৱা ধৰণৰ লাইফ মানে জুৱেলাৰী আৰু লগতে কথাটো হয় যে আমাৰ যিবিলাক ট্ৰেডিচনেল যিবিলাক জুৱেলাৰী আছিলে বা কেঁচা সোণৰ যিবিলাক বস্তু সেইবিলাকত অকণমান খৰচটো বেছি পৰে কিন্তু এনেকুৱা ধৰণৰ যিহেতু প্লাষ্টাৰ অফ পেৰিছ বা ক্লেৰে যিহেতু সাজি উলিওৱা হয় গতিকে খৰচো সেই হিচাপে কম পৰে কিমান মানৰ পৰা আৰম্ভ হয় এইটো ৰেঞ্জটো 500ৰ পৰা আৰম্ভ হয় 500ৰ পৰা আপোনাৰ 1000 লৈকে হয় শ্ৰীমন্তৰ শংকৰদেৱৰ উদ্যোগত ধিঙত সাহায্যৰ উৎপাদন কেন্দ্ৰৰ অনুষ্ঠান উদ্যোগ আছে আৰু তাতে এই গহনাসমূহ আমাৰ বনোৱা হয় আৰু তাৰ পৰা আমি বিক্ৰী কৰোঁ নিশ্চয় আমি পুনৰ চাবলৈ বিচাৰিম আৰু বহুতো ডিজাইন আছে আৰু কেনেকুৱা কেনেকুৱা ধৰণৰ ডিজাইনবিলাক আছে হয় ঢোলৰ হয় ঢোলৰ আৰ্হিত এডাল বনোৱা হৈছে এডালৰ দাম হ'ব 700 ইয়াৰ লগত এইটো ফুলিও আছে আৰু এয়া হৈছে
হৈছে মিনা কৰা মিনা কৰাৰ বনোৱা হৈছে এটো আৰু ইয়াৰ দামো 700 এটো হৈছে গাগৰি আৰু ইয়াৰ দাম হৈছে 500 প্লাস্টার অফ প্যারিস ব্যবহার প্লাস্টার অফ প্যারিস ব্যবহার করিব না হয়েছে আর ভাই কাঠেরিও বানাবো পারি জানে কি এটো সাও কিন্তু কাঠরে বানো অলংকার জানে কি পেপার মেসি দিয়ে অলংকার বানাবো পারি খুব কম কম খরচতে হয়ে যায় কি গডিকে এনুকা ধরনর পুরুখে পিঁধা অলংকার কিনি খুব প্রচলন আছে বা আপোনালকে হাজি উলিয়ায় আমি হাজি উলিয়াম আমি কিনি যদি কোনোবাই ক্রয় করিব বিচাৰে আমি তেনেকে আমি ব্যবস্থা করে দিও আৰু আমি খাস পোছাকৰ বিষয়ে কথা পাতি আছিলো কৃষ্ণৰ শ্যাম বৰণৰ বিষয়ে আপুনি কৈ আছিলে তেওঁৰ সেই বৰণটোক লৈ পেলাই খাস পোছাক নিশ্চয় বেলেগ ধৰণৰ হয় বা সেই হিচাপে তেওঁৰ খাস পোছাক নিৰ্মাণ কৰি উলিওৱা হয় আমি সেই বিষয়ে জানিম কিন্তু পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ সময় এটি বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ ট্ৰেডিশ্যনেল কষ্টিউম ডিজাইনাৰ মৃদু মৌচম বৰা আৰু লগতে আছে ট্ৰেডিশ্যনেল জুৱেলাৰী ডিজাইনাৰ কবিতা ফুকন বৰাৰ সৈতে আহক তেওঁলোকৰ সৈতে পুনৰ কথা পাতোঁ হয় আমি কষ্টিউমৰ বিষয়ে কথা পাতি আছিলোঁ সাজ পোছাকৰ বিষয়ে কথা পাতি আছিলোঁ কৃষ্ণৰ কথা আপুনি উল্লেখ কৰিলে গতিকে সেই বিষয়ে জানিবলৈ বিচাৰিম সাজ পোছাক হয় কৃষ্ণৰ শ্যাম বৰ্ণ আৰু পীত বস্ত্ৰ আমি জানো যে তেওঁ ধুতিখনেই হওক বা ওপৰত পিন্ধা চোলাটোৱেই হওক হালধীয়া ৰঙৰ হ'ব লাগে তাৰ উপৰি তেওঁ কঁকালত কাঞ্চি পিন্ধে আৰু কাঞ্চি আপুনি লৈও আহিছে হয় কাঞ্চি আমি লৈ আহিছিলোঁ এখন যদিও কৃষ্ণই পিন্ধা কাঞ্চি নহয় এখন সত্ৰীয়া নৃত্যত বেছিকৈ ব্যৱহাৰ কৰিব পাৰে কিন্তু এইখন হ'ল হাতে বোৱা একেবাৰে আজিকালি কাঞ্চি হাতে বোৱা এখন ইয়াৰ ডিজাইনটো অসমীয়া ডিজাইন আৰু এইটো অকল আমাৰ যোনটো প্ৰডাকশ্যন চেণ্টাৰ আছে তাতে পোৱা যায় এই হাতে বোৱা কাঞ্চি অসমৰ বেলেগত পোৱা নাযায় তাৰ লগতে আৰু আৰু ডিজাইনৰ আনিছে আপুনি এইখিনিতে আৰু এটা কথা সুধিবলৈ বিচাৰিছোঁ যিটো আপোনালোকে ক'লে যে আপোনালোকৰ তাতে এনেকুৱা ধৰণৰ বস্তুবিলাক এভেইলেবল হয় বা পোৱা যায় কিন্তু বজাৰত এতিয়া চাহিদা বহুত আপুনি ইতিমধ্যে আমাৰ কিছু সময় আগতে উল্লেখ কৰিছিলে যে পশ্চিমবংগৰ পৰা বহুতো বস্তু আহিছে বহুতো সামগ্ৰী আহিছে তেওঁলোকে নিৰ্মাণ কৰা আৰ্টিফিচিয়েল বস্তুবিলাক আহিছে আৰু যিটো বজাৰত পটককৈ বা খুব সোনকালেই এভেইলেবল হৈ যায় বা ঢুকি পাওঁ আমি এতিয়া এনেকুৱা ধৰণৰ বস্তুবিলাক ঢুকি পাবৰ কাৰণে সহজলভ্য হ'বৰ কাৰণে আপোনালোকে কেনেকুৱা ধৰণৰ পদক্ষেপ হাতত লৈছে কাৰণ মাৰ্কেটত এভেইলেবল হ'লেহে বিক্ৰীটো বেছি হ'ব বা প্ৰচলনটো বেছি হ'ব এইটো এটা এৱাৰনেছৰ কথা এইটো এটা মানে বৰ সহজতে এদিন দুদিনতে হৈ উঠা কাম নহয় আৰু ইয়াৰ কাৰণে বহুতো বহুসংখ্যক গৱেষকে বহু শিল্পীয়ে বহুদিন ধৰি পেলাই চেষ্টা কৰি আছে আপোনাৰ 2010 চনত অসম সত্ৰ মহাসভা আৰু সাংস্কৃতিক সঞ্চালকালয়ে যুটীয়াভাৱে অংকীয়া ভাওনাৰ সাহায্যৰ ওপৰত এটা ৱৰ্কশ্বপ কৰিছিলে তিনিদিনীয়া আৰু তাৰ ফিডবেক হিচাপে এই কিতাপখন প্ৰকাশ হৈছিলে এইখন হ'ল ভাওনা আৰু সত্ৰীয়া নৃত্যৰ সাহায্য এইখন 2012 চনত প্ৰকাশ হৈছিলে আৰু এইখন সম্পাদনা কৰিছিলে ডক্টৰ নিৰুপমা মহন্ত ডাঙৰীয়াই আৰু এই কিতাপখনেই অসমৰ সাহায্য বিষয়ক প্ৰথম হাতপুথি আছিলে ইয়াতে যথেষ্টখিনি কথা আছে আৰু এইখন পঢ়িলে লোকসকলে এৱাৰ হ'ব যে প্ৰকৃততে অসমীয়া অংকীয়া ভাওনাৰ সাহায্য কেনেকুৱা হ'ব লাগে হয় আমি আৰু কথা পাতিম জানিম এই বিষয়ে ফোন কল এটা আহিছে লৈছোঁ হেল্ল' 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 হয় ক'ব শুনি আছোঁ কোনে কৈছে হয় মই নগাঁৱৰ ডিঙৰ পৰা কৈছিলোঁ সুদৰ্শন হাজৰিকাই ক'ব কি জানিবলৈ বিচাৰিছে হয় মই আজি অনুষ্ঠানত উপস্থিত থকা মেৰু মৌচুম ছাৰ ডাঙৰীয়ালৈ সুধিব বিচাৰিছোঁ তেখেতসকলে যি হাতেৰে নিৰ্মিত কৰি বস্তুবিলাক উলিয়াইছে সেই বস্তুখিনি অকল ডিঙৰ বাহিৰে নগাঁও জিলা বা নগাঁও জিলাৰ বাহিৰতো যদি তেওঁলোকে এই বস্তুটো প্ৰডাকশ্যনটো কৰিব পাৰে তেতিয়াহ'লে তেওঁলোকৰো এটা উপাৰ্জন হয় আৰু বাহিৰৰ মানুহখিনিও মানে লাভান্বিত হ'ব সহজতে লাভ কৰিলে হয়
নিশ্চয় জনাম এই বিষয়ে ধন্যবাদ ফোনটোৰ বাবে। আমি ইতিমধ্যে কথাখিনি পাতিছোঁ, গতিকে বাহিৰৰ মানুহে কিদৰে ল'ব পাৰিব, যিহেতু আপোনালোকে নগাঁও বা ঢিঙতে আপোনালোকে বস্তুখিনি প্ৰডাকশ্যনটো কৰি আছে, এতিয়া সহজলভ্য কিদৰে বাহিৰৰ মানুহবিলাকে হ'ব? হয় হয়, ধন্যবাদ সুদৰ্শন ফোনটোৰ বাবে। আৰু এইটো মই কৈছোঁ, এটা দীঘলীয়া প্ৰক্ৰিয়া হয় যে ইমান ডাঙৰ গোটেই অসমখন ভৰি পৰা এটা অপসংস্কৃতি আমি আঁতৰোৱাটো এজন দুজন মানুহৰ কাৰণে এটা সৰু সৰু মানে বৰ সৰু কাম নহয়। গতিকে আমি এটা ছিষ্টেমেটিকেলি আমি আগবাঢ়ি আছোঁ। প্ৰথম অৱস্থাতে কিতাপখন ওলাল আৰু তাৰ পিছৰ পৰ্যায়তে আমি নগাঁও ঢিঙত আমি মই আছিলোঁ আৰু মোৰ লগত আছিলে শ্ৰীযুত কল্যাণ শইকীয়া, দীপুল শইকীয়া আৰু দীপক কলিতা। আমি চাৰিজনে মিলি পেলাই প্ৰগতি আহাৰ্য বুলি এটা অনুষ্ঠান আমি জন্ম দিছিলোঁ। এই অনুষ্ঠানৰ জৰিয়তে আমি যথেষ্টখিনি অংকীয়া ভাওনাৰ আহাৰ্য আমি সৃষ্টি কৰি লৈছিলোঁ আৰু আমি অসমৰ বিভিন্ন ভাওনাত আমি এইখিনি ভাড়া দিছিলোঁ বা ব্যৱহাৰ কৰিছিলোঁ আৰু এইটো এটা যথেষ্ট ভাল এটা এৱাৰ হৈছিলেই আৰু এইখিনি আমাক যথেষ্ট পৰিমাণে আমাক ছাপৰ্ট কৰিছিলে শ্ৰীযুত ভাস্কৰ জ্যোতি মহন্ত, তেওঁ ডি আই জি পি আছিলে, নিৰুপমা মহন্ত আছিলে আৰু তেখেতসকলৰ সহযোগিতাত আমি যথেষ্ট অসমৰ জনপ্ৰিয় কৰিব পাৰিছিলোঁ এই প্ৰক্ৰিয়াটো। তাৰ পিছৰ পৰ্যায়তে ছচাইটি ফৰ শ্ৰীমন্ত শংকৰদেৱ নামৰ এটা অনুষ্ঠান আছে আমাৰ আৰু সেই অনুষ্ঠানৰ জৰিয়তে যোৱা 2014-15 বৰ্ষতে সংগীতাত্ম একাডেমীৰ আৰ্থিক সাহাৰ্যত আমি এটা 45-দিনীয়া ৱৰ্কশ্বপ কৰিছিলোঁ অংকীয়া ভাওনাৰ সাহাৰ্যৰ ওপৰত আৰু তেওঁলোকে জনোৱা মতে সমগ্ৰ ভাৰতৰ ভিতৰতে অকল আহাৰ্য অভিনয়ৰ ভিতৰত এইটোৱে আছিলে প্ৰথম ৱৰ্কশ্বপ আমি আমাৰ জেগাত কৰিছিলোঁ আৰু 45 দিনত অসমৰ বিভিন্ন জেগাৰ পৰা ৰিচোৰ্চ পাৰ্চন আহিছিলে আৰু শিকিবলৈ যথেষ্ট প্ৰশিক্ষাৰ্থী আহিছিলে। তেওঁলোকে এই বিষয়ে শিক্ষা লাভ কৰিছিলে, অংকীয়া ভাওনাৰ সাহাৰ্য কেনেকুৱা, এই অলংকাৰ তাতে শিকোৱা হৈছিলে, এই সাজ পোছাক কেনেকৈ বোৱা হয় তাতে শিকোৱা হৈছিলে আৰু তেওঁলোকে যেতিয়া স্প্ৰেড হৈ পেলাই এতিয়া অসমৰ বিভিন্ন অঞ্চলত কাম কৰি আছে। গতিকে এইটো এটা ছিষ্টেমেটিকেলি আমি কাম তেনেকৈ আগবাঢ়ি লৈছোঁ। যোৱা বছৰ আপোনাৰ যোৰহাট জিলাৰ তিতাবৰত তেনেকুৱা একেধৰণৰ এটা ৱৰ্কশ্বপ হৈছে আৰু এইটো বিষয়ত সংগীতান্ত একাডেমীৰ সত্ৰীয়া কেন্দ্ৰৰ যথেষ্ট অৱদান আছে। তেওঁলোকে তাৰ সঞ্চালক শ্ৰীযুত ৰাজু দাস ডাঙৰীয়া, তেওঁলোকে ছিষ্টেমেটিকেলি এটা মানে এৱাৰনেছটো আনি দিছে। ছচাইটি ফৰ শ্ৰীমন্ত শংকৰদেৱৰ তেনেকৈ সভাপতি সঞ্জীৱ কুমাৰ বৰকাকলি ডাঙৰীয়া, তেখেতসকলে যথেষ্ট এই বিষয়ত চিন্তা চৰ্চা কৰি পেলাই কাম কৰি আছে। গতিকে ষ্টেট লেভেলতো আপোনালোকে ৰাজ্যিক পৰ্যায়ত বহুখিনি কাম কৰিছে, এতিয়া ৰাষ্ট্ৰীয় পৰ্যায়ত তেনেধৰণে কেনেকুৱা ধৰণৰ কাম আপোনালোকে কৰিছে বা এনেকুৱা ধৰণৰ সংস্কৃতি আমাৰ ৰাষ্ট্ৰীয় পৰ্যায়ত নিবৰ বাবে আপোনালোকে কেনেকুৱা ধৰণৰ পদক্ষেপবিলাক হাতত লৈ আছে? হয়, ৰাষ্ট্ৰীয় পৰ্যায়ত চাওক, এতিয়া অসমৰ বিভিন্ন ভাওনা বাহিৰত হৈছে, সেইখিনি আমি তাৰ যিখিনি সাহাৰ্য আছে আমি শুদ্ধ কৰি ইয়াৰ পৰাই নিবলৈ চেষ্টা কৰিছোঁ। দ্বিতীয়তে আপুনি যোৱা বছৰ শংকৰদেৱ কলাক্ষেত্ৰত এখন ভাওনা হৈছিলে ৰাম বিজয়, এখন পৰিচালনা কৰিছিলে অধ্যাপক ভৱানন্দ বৰবায়ন ডাঙৰীয়া আৰু এখন পৰিৱেশন কৰিছিলে ফ্ৰান্সৰ বেলিয়াছ ইনষ্টিটিউটৰ পৰা অহা 10 শিল্পীয়ে, তেওঁলোক ফৰেইনাৰ আছিলে আৰু তেওঁলোকে যিখিনি আহাৰ্য ব্যৱহাৰ কৰিছিলে সেইখিনি মই ডিজাইন কৰিছিলোঁ আমাৰ প্ৰডাকশ্যন চেণ্টাৰৰ পৰা, যথেষ্ট আমি মই আহাৰ্য লৈছিলোঁ। গতিকে সেইটো এটা ধৰক বাহিৰৰ শিল্পীখিনিক আমি এটা শুদ্ধ ৰূপ দি পেলাই আমি পঠাব পাৰিছোঁ। আৰু তৃতীয়তে এই বছৰ ফেব্ৰুৱাৰীত আমি মুম্বাইত অনুষ্ঠিত হোৱা মেক ইন ইণ্ডিয়া সমাৰোহত আমাৰ অসমৰ পৰা আমি ছচাইটি ফৰ শ্ৰীমন্ত শংকৰদেৱৰ অধীনত যিটো প্ৰডাকশ্যন চেণ্টাৰ খোলা হৈছে, আহাৰ্য প্ৰডাকশ্যন চেণ্টাৰৰ 7 মানুহ আমি তালৈ যাবলৈ আমি আমন্ত্ৰণ পাইছিলোঁ আৰু সমগ্ৰ নৰ্থ ইষ্টৰ পৰা আমাৰ গ্ৰুপটোৱে আছিলে তাত আমন্ত্ৰিত হিচাপে। তাত আমি মেক ইন ইণ্ডিয়াত 102 দেশৰ প্ৰতিনিধিৰ আগত আমাৰ এই শিল্প সামগ্ৰীখিনি আমি প্ৰদৰ্শিত কৰিবলৈ আমি সুবিধা পাইছিলোঁ। তেওঁলোকে যথেষ্ট এইখিনি আগ্ৰহী হৈছে, চাই পেলাই খুব ভাল পাইছে আৰু বিশেষকৈ অলংকাৰখিনি তেওঁলোকে অসমৰ ভাৰতৰ বাহিৰৰ দেশতো তেওঁলোকে বিপণনৰ সুবিধা কৰি দিম বুলি আমাক তেওঁলোকে প্ৰস্তাৱ আগবঢ়াইছে। খুব সুন্দৰ কথা আৰু খুব সুন্দৰ পদক্ষেপ নহয় জানো আমাৰ সংস্কৃতিক আগুৱাই নিয়া, ৰাষ্ট্ৰীয় পৰ্যায়লৈ লৈ যোৱাত। গতিকে আপোনালোক দুয়োজনকে ধন্যবাদ জনাইছোঁ। আমাৰ হাতত সময় নাই, অনুষ্ঠানটিলৈ আহিলে বহুখিনি কথা, বহুখিনি নজনা কথা জনালে, তাৰ কাৰণে ধন্যবাদ জনাইছোঁ। অনুষ্ঠানটিলৈ অহাৰ বাবে ধন্যবাদ জনাইছোঁ। ধন্যবাদ। প্ৰিয় দৰ্শক, এয়া আছিলে আমাৰ আজিৰ অতিথি। তেওঁলোকৰ পৰা বহুখিনি কথা আপোনালোকেও জানিবলৈ পালে বুলি আশা ৰাখিছোঁ। পিছে অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল। মই ৰেখাই আজিলৈ এইখিনিতে সামৰণি মাৰিছোঁ। ধন্যবাদ। মাধুৰিমা আগবঢ়ালে মাই এয়াৰটেল এপ, ISL চিজন 3, লিয়া আগৰবত্তি, TVS আপাচি RTR, SBI হোম লোন আৰু চাইকেল পিয়ৰ আগৰবত্তি।